স্বামীক হেরুয়ার বেদনা, সমাজৰ বান্ধোন, জীৱনৰ যুঁজত ভাগি পৰা নাছিল তেওঁ। সকলো বাধা নেওচি আৰম্ভ কৰিছিল এটা নতুন জীৱন। 2008 চনত মাত্ৰ 31 বছৰ বয়সতেই কণিকাই হেৰুৱাইছিল স্বামীক। ছমহীয়া কন্যা সন্তানক বুকুত লৈ আৰম্ভ কৰিছিল জীৱন সংগ্ৰাম। দিশহাৰা হৈ পৰিছিল কণিকা। কি কৰিব, কলৈ যাব, বিচাৰি পোৱা নাছিল কোনো পথ। কৰ পৰা আকৌ আৰম্ভ কৰিব জীৱন ভাবি পোৱা নাছিল তেওঁ। অৱশেষত আৰম্ভ কৰিলে ব্যৱসায়। কন্যা সন্তানক বুকুচাত লৈয়ে কৰিছিল কেঁচুসাৰ উৎপাদনৰ যাত্ৰা। নলবাৰী জিলাৰ বৰজাৰ গাঁৱৰ 45 বছৰীয়া কণিকা তালুকদাৰৰ জীৱনৰ আগচোৱা আছিল বৰ দুখজনক। স্বামীক হেৰুৱাই একমাত্ৰ ছমহীয়া কন্যা সন্তানক ডাঙৰ দীঘল কৰাৰ বাবেই বিচাৰি ফুৰিছিল কৰ্মসংস্থাপন। সেই সময়তে 2014 চনত নলবাৰী কৃষি বিজ্ঞান কেন্দ্ৰত 5 দিনীয়া প্ৰশিক্ষণে সলনি কৰিলে কণিকাৰ জীৱন। মাত্ৰ 500 টকা মূলধন হিচাপে লৈ আগবঢ়া কণিকা তালুকদাৰে বৰ্তমানে প্ৰতিমাহে উপাৰ্জন কৰে 2-3 লাখ টকা। এদিন নিজে কৰ্মসংস্থাপন বিচাৰি ফুৰা কণিকা তালুকদাৰে এতিয়া আন 4গৰাকী মহিলা আৰু 3গৰাকী পুৰুষক দিছে কৰ্মসংস্থাপন। জয় ভাৰ্মি কম্পোজ নামেৰে কেঁচুসাৰৰ উদ্যোগ গঢ়ি বৰ্তমান গুৱাহাটীৰ প্ৰায়বোৰ নাৰ্চাৰীৰ উপৰিও দেশৰ বিভিন্ন প্ৰান্তলৈ ৰপ্তানি কৰি আহিছে। বৰ্তমান সময়ত কণিকা হৈ উঠিছে এগৰাকী সফল মহিলা উদ্যোগী। নমস্কাৰ, মোৰ নাম কণিকা তালুকদাৰ। মোৰ ঘৰ এইখিনি বৰমা বৰজাৰ কয়। মই যেতিয়া কেঁচুসাৰ কৰিলোঁ 2014 চনৰ পৰা আৰম্ভ কৰিলোঁ। আৰম্ভণিতে মই এটা সৰু খোৱাৰেৰে বাঁহৰ টাংকিত আৰম্ভ কৰিছিলোঁ আৰু প্ৰশিক্ষণটো লৈছিলোঁ আমাৰ নলবাৰী কৃষি বিজ্ঞান কেন্দ্ৰত। আৰু তাৰপিছত 2014 চনৰ পিছত লাহে লাহে মই মোৰ উদ্যোগটো উদ্যোগলৈ ৰূপান্তৰ কৰিবৰ কাৰণে বহল কৰি থাকিলোঁ। আৰু 2019 চনত মই জয় ভাৰ্মি কম্পোজ নাম দিলোঁ। আৰু জয় ভাৰ্মি কম্পোজ নাম দিয়াৰ পাছত মই ধৰক মাৰ্কেটত অলপ সুবিধা হ'ল, বিভিন্ন দোকান নাৰ্চাৰী এইবিলাকত দিব পাৰিলোঁ। আৰু এতিয়া বৰ্তমান মই মাহেকত 350 কুইণ্টেল এইখিনি উৎপাদন কৰিব পাৰোঁ। মোৰ ইয়াত 5জনী মহিলা কাম কৰি আছে, পুৰুষ 3জন। এনেকৈ এইখিনি কাম কৰা মানুহ ধৰক সিহঁতৰ পৰিয়ালটো চলাই আছোঁ বা মোৰ পৰিয়ালটো এনেকৈ চলাব পাৰিছোঁ। এতিয়া জয় কেঁচু মোৰ পেকেটটোৰ নাম হ'ল জয় ভাৰ্মি কম্পোজ। আৰু এই পেকেটটো আমাৰ অসমৰ বিভিন্ন দোকান নাৰ্চাৰী চৰকাৰী বিভাগৰ দিয়াৰ উপৰিও অসমৰ বাহিৰত অৰুণাচল আৰু মই মেঘালয়তো দিয়া হয়। তাৰপাছত অনলাইন মাধ্যম হিচাপে মই ফ্লিপকাৰ্টত দিবলৈ আৰম্ভ কৰিছোঁ। এনেকৈ বিভিন্ন ঠাইত দিয়া হয়। আৰু প্ৰথমতে ইমানখিনি ভবা নাছিলোঁ, একেবাৰে সৰুকৈ আৰম্ভ কৰিছিলোঁ। যেতিয়া মই ভাবিছিলোঁ মোৰ ছোৱালীজনীক ডাঙৰ দীঘল কৰিব পৰাকৈ কিবাকৈ সৰুকৈ এটা মান্থলি ইনকাম হ'লেই হ'ল। লাহে লাহে চিন্তাটো অলপমান বহলাই গৈ থাকিলোঁ। অকলে মই আগবঢ়াটো সম্ভৱ নহয়। মোৰ আমাৰ নলবাৰী কৃষি বিভাগ, যোৰহাট কৃষি বিশ্ববিদ্যালয়ৰ নিড হাব, আমাৰ NRETP ইনকুবেশ্যন প্ৰগ্ৰেম, IIM কলিকতা ইনকুবেশ্যন পাৰ্ক, তেখেতসকলেও মোক প্ৰশিক্ষণ দিয়াৰ উপৰিও অনুদান হিচাপে সহায় কৰিছে। আৰু এইখিনি দি মোক বহুত উপকৃত হৈছোঁ। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।